ভৰতৰ ৰসূত্ৰৰ বিষয়ে লিখিব আহিলে আমি এইখিনিৰ পৰা লিখিব লাগিব। আচাৰ্য ভৰতৰ নাট্যশাস্ত্ৰক ভাৰতীয় অলংকাৰ শাস্ত্ৰৰ প্ৰাচীনতম গ্ৰন্থ বুলি স্বীকাৰ কৰা হয়। ভৰত মুনিৰ সময় খ্ৰীষ্টীয় দ্বিতীয় শতিকা বুলি অনুমান কৰা হয়। অৱশ্যে মন কৰিবলগীয়া যে ভৰত মুনি বিৰচিত নাট্যশাস্ত্ৰ নামৰ যিখন গ্ৰন্থ এতিয়া পোৱা যায় সেইখন মূল গ্ৰন্থ নহয় বুলি বহু পণ্ডিতে কিন্তু কয়। বৰ্তমান প্ৰচলিত এই গ্ৰন্থখন পৰৱৰ্তী সময়ত প্ৰকাশিত মূল গ্ৰন্থৰেই পুনৰলিখিত ৰূপ বুলি কোনো কোনো পণ্ডিতে মত পোষণ কৰিছে। ভৰতৰ নাট্যশাস্ত্ৰতেই ৰসৰ বিষয়ে বিস্তৃত আলোচনা পোৱা যায়। এইখিনিতে স্মৰণযোগ্য কথাটো হ'ল যে ভৰত মুনিয়ে তেওঁৰ নাট্যশাস্ত্ৰত ৰসৰ বিষয়ে যি মতবাদ বা আলোচনা আগবঢ়াইছে তাৰ ভিত্তি হ'ল নাট্য বা নাটক, অৰ্থাৎ অভিনয়ৰ মাজেদি প্ৰকাশ পোৱা কাব্য। কিন্তু ভৰতৰ ৰসবাদ ইমানেই বিস্তৃত আৰু সৰ্বতোমুখী যে এই বিশ্লেষণ সকলো ধৰণৰ কাব্যৰ ক্ষেত্ৰতে প্ৰযোজ্য। গতিকে ভাৰতীয় অলংকাৰ শাস্ত্ৰত থকা ৰসবাদ বা ৰস ব্যাখ্যাৰ বিষয়ে অধ্যয়ন কৰিবলৈ হ'লে ভৰতৰ ৰসূত্ৰৰ জ্ঞান আহৰণ কৰাটো অতিকে আৱশ্যকীয়। ভৰতৰ ৰসূত্ৰৰ অন্তৰ্নিহিত অৰ্থ বুজিবলৈ হ'লে বিভাৱ, অনুভাৱ আৰু ব্যভিচাৰী ভাৱ বা সঞ্চাৰী ভাৱৰ বিষয়ে জ্ঞান থকাটো প্ৰয়োজন। এতিয়া বিভাৱৰ বিষয়ে আমি যদি চাওঁ দেখিম যিবোৰ উপাদানে সহৃদয় পাঠকৰ হৃদয়ত অৱচেতনভাৱে থকা স্থায়ী ভাৱসমূহক জগাই তোলে বা পৰিপুষ্ট কৰে সেইবিলাকক বিভাৱ বুলি কোৱা হয়। প্ৰকৃততে এই বিভাৱসমূহৰ দ্বাৰাই স্থায়ী ভাৱসমূহৰ ৰসৰূপে আচ্ছাদিত হয়। এটা উদাহৰণৰ বিষয়টো বুজাব পাৰি। ক্ৰোধ মানুহৰ হৃদয়ত থকা এটি স্থায়ী ভাৱ, কিন্তু প্ৰত্যেকটো মুহূৰ্ততে মানুহৰ মনত ক্ৰোধভাৱ নাথাকে। কিন্তু বেনী সংসাৰ নামৰ বীৰ ৰসপ্ৰধান নাটকখনত অংকিত ভীমহেনৰ খঙাল চৰিত্ৰটো চাই বা নাটকখন পঢ়ি আপাত দৃষ্টিত শান্ত মানুহ এজনৰ মনতো ক্ৰোধৰ সঞ্চাৰ হ'ব পাৰে। এই ক্ষেত্ৰত যি পৰিস্থিতি বা উপাদানে ৰসজ্ঞ পাঠকজনৰ মনত থকা ক্ৰোধ ৰূপী স্থায়ী ভাৱটোক জগাই তোলে বা পৰিপুষ্ট দিলে তাকেই বিভাৱ বুলি কোৱা হয়।